সময় যিমানেই বাগৰি গৈছে সিমানেই যেন গাজা ষ্ট্ৰিপত হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ প্ৰকোপ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যি যুদ্ধৰ উত্তেজনা এতিয়া লোহিত সাগৰলৈ বিয়পি পৰা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে IDFে সদৰি কৰিছে এটা বিশেষ খবৰ। হামাছৰ বিশেষ বিত্তীয় বিষয়াক হত্যা কৰা বুলি দাবী কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। হামাছৰ বাবে মুখ্যম আঘাত, যি সময়ত হামাছক নিষেধ কৰাৰ বাবে অভিযান চলাই আছে গাজা ষ্ট্ৰিপত ইজৰাইলে, আৰু তেনে সময়তে হামাছৰ এক মুখ্যম আঘাত, হামাছৰ এজন শীৰ্ষ বিত্তীয় বিষয়াক হত্যা কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। দক্ষিণ গাজাত শেহতীয়াকৈ চলোৱা ধাৰাসাৰ আক্ৰমণত এই বিত্তীয় শীৰ্ষ বিষয়াগৰাকীক হত্যা কৰা বুলি সদৰি কৰিছে। অৱশ্যে নাম এতিয়াও প্ৰকাশ কৰা নাই ইজৰাইল ডিফেন্স ফৰ্চে। ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে মঙলবাৰে পুৱা ঘোষণা কৰে যে হামাছৰ সামৰিক বাহিনী দৰমহা আৰু যুদ্ধ কাৰ্যকলাপৰ বাবে লাখ লাখ ডলাৰ যোগান ধৰাত সহায় কৰা এইজন বিশিষ্ট বিত্তীয় বিষয়াক হত্যা কৰা হৈছে। ইজৰাইলী বাহিনীয়ে দক্ষিণ গাজাত অভিযান চলোৱাৰ সময়তেই এই নেতাগৰাকীৰ মৃত্যু হোৱা বুলি দাবী কৰিছে, এই নেতাগৰাকীক হত্যা কৰা বুলি দাবী কৰিছে, যিয়ে হামাছৰ বাবে এক মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে। হামাছৰ শীৰ্ষ নেতাসকলে বিভিন্ন স্থানত আত্মগোপন কৰি থকাৰ তথ্যও লাভ কৰিছে। ন ন অঞ্চললৈ এই যুদ্ধ সম্প্ৰসাৰিত হৈছে, পুনৰ এই যুদ্ধ সম্প্ৰসাৰিত হোৱাৰ ইংগিত প্ৰদান কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু হামাছৰ বাবে মুখ্যম আঘাত এই কাৰণেই যে সামৰিক বাহিনী দৰমহাৰ পৰা আৰম্ভ কৰি যুদ্ধৰ কাৰ্যকলাপৰ বাবে লাখ লাখ ডলাৰ যোগান ধৰি আহিছিল এজন বিত্তীয় নেতাই। এইগৰাকী শীৰ্ষ বিত্তীয় নেতাৰ এই মৃত্যুৱে এই হত্যাকাণ্ডই হামাছক যুদ্ধখনত আগবঢ়াই যোৱাৰ ক্ষেত্ৰত যথেষ্ট বাধাৰ সন্মুখীন কৰিব বুলি বা যথেষ্ট বাধাপ্ৰাপ্ত হ'ব বুলি এই মুহূৰ্তত দাবী কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে ন ন প্ৰান্তলৈ এই যুদ্ধৰ সম্প্ৰসাৰণ ঘটা পৰিলক্ষিত হৈছে। দক্ষিণ গাজাত অভিযান চলি আছে, উত্তৰ গাজাৰ অভিযান সময়ে সময়ে অব্যাহত ৰাখিছে, যদিওবা IDFে সদৰি কৰিছে যে উত্তৰ গাজাত অভিযান প্ৰায় সম্পন্ন হৈছে। বিশেষকৈ ইউনিছ খান, দক্ষিণ গাজাৰ ইউনিছ খানত অভিযান পুনৰ তীব্ৰতৰ ৰূপত পৰিলক্ষিত হৈছে। আৰু শেহতীয়াকৈ আক্ৰমণত পুনৰ 100 সাধাৰণ পেলেষ্টাইনীৰ মৃত্যু হোৱাৰ তথ্য সদৰি কৰিছে পেলেষ্টাইন স্বাস্থ্য মন্ত্ৰণালয়ে। এনক্লেভত হোৱা আক্ৰমণত 100 সাধাৰণ লোকে প্ৰাণ হেৰুৱাইছে। ইফালে ইজৰাইলৰ সেনাই উত্তৰ গাজাৰ জাবালিয়াত অভিযান সম্পূৰ্ণ কৰা বুলি কোৱাৰ বিপৰীতে দক্ষিণ গাজাৰ খান ইউনিছত যুদ্ধ অতি শীঘ্ৰেই সম্প্ৰসাৰিত হ'ব বুলি উল্লেখ কৰিছে। ইফালে গাজাৰ জনসংখ্যাৰ প্ৰায় 2/3 চৰম ক্ষুধাৰ সন্মুখীন হৈছে। মানৱীয় সংস্থাসমূহে কৈছে যে সাহায্য প্ৰদানৰ পৰিমাণ দুখজনকভাৱে অপৰ্যাপ্ত হৈ আছে গাজা ষ্ট্ৰীপত। যুদ্ধৰ প্ৰকোপ ইমানেই বৃদ্ধি পাইছে যে মানৱীয় সংস্থাসমূহে প্ৰেৰণ কৰা সেই মানৱীয় সাহায্য সামগ্ৰী সঠিক ৰূপত প্ৰৱেশ কৰিব পৰা নাই, গাজা সীমান্তৰে গাজা চহৰলৈ আহিব পৰা নাই, আৰু যাৰ বাবে 2/3 লোকেই এতিয়া ক্ষুধাতুৰ হৈ আছে, দুৰ্ভিক্ষৰ কবলত পৰিবলগীয়া হৈছে, আৰু এনেকুৱা এখন অমানৱীয় ছবি প্ৰকাশ কৰা হৈছে। গাজা ষ্ট্ৰীপত চলি থকা এই আক্ৰমণৰ মাজতে আন এক মূৰৰ কামোৰণি সৃষ্টি কৰিছে ইয়েমেনৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন হুথিয়ে। লোহিত সাগৰত যি ধৰণৰ অভিযান হুথিয়ে আৰম্ভ কৰিছে, এই অভিযানক লৈ ভীতিগ্ৰস্ত হৈ পৰিছে বৰ্তমান বিভিন্ন দেশ। বিভিন্ন বাণিজ্যিক বাহনক টাৰ্গেট কৰি লৈছে শেহতীয়াকৈ হুথি বাহিনীয়ে। এবাৰকৈ বহুবাৰ যুদ্ধৰ ঘোষণা কৰিছে হুথি বাহিনীয়ে। ইজৰাইল অভিমুখী প্ৰতিখন বাহনৰ ওপৰত আক্ৰমণ চলোৱাৰ হুংকাৰ প্ৰদান কৰি হুথি বাহিনীয়ে কেইবাখনো জাহাজ হাইজেক কৰাৰ তথ্য সন্মুখলৈ আহিছে, আৰু যাক লৈ ভীতিগ্ৰস্ত হৈ পৰিছে বিভিন্ন দেশে প্ৰেৰণ কৰা জাহাজ বা বিভিন্ন সামগ্ৰী প্ৰেৰণ কৰা যি জাহাজ, এই জাহাজৰ চলাচলত আনকি বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে। কাৰণ এতিয়া লোহিত সাগৰত চৰম নিৰাপত্তাহীনতাত ভুগিছে জাহাজসমূহে। হুথিৰ এই ভয়ংকৰ আক্ৰমণ হুথি বাহিনীয়ে পিয়াপি দিছে ভূমধ্য সাগৰত। প্ৰতিখন বাহনৰ ওপৰত সেন চকু ৰাখিছে হুথি বাহিনীয়ে। এই জাহাজসমূহৰ ওপৰত আক্ৰমণ চলাইছে, জাহাজসমূহৰ কৰ্মচাৰীক গুলিয়াই হত্যা কৰিছে। জাহাজসমূহ হাইজেক কৰাৰ পিছত এতিয়া ইজৰাইল অভিমুখী জাহাজসমূহৰ চলাচলত বাধা প্ৰদান কৰা হৈছে। বিভিন্ন কোম্পানীয়ে জাহাজসমূহৰ চলাচলত বাধা প্ৰদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বা জাহাজ নচলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিভিন্ন দেশৰ প্ৰতিনিধিসকলে এই ক্ষেত্ৰত আলোচনাত মিলিত হৈছে। এই সমস্যাৰ সৈতে কেনেদৰে মোকাবিলা কৰিব পৰা যায় এই সন্দৰ্ভত আলোচনাত মিলিত হৈছে, আৰু তাৰ লগতে আমেৰিকা যুক্তৰাষ্ট্ৰয়ো সুৰক্ষাৰ ক্ষেত্ৰত বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে। টাস্ক ফৰ্চ গঠন কৰা হৈছে ভূমধ্য সাগৰত। আমেৰিকাই টাস্ক ফৰ্চ গঠন কৰিছে হুথিৰ এই আক্ৰমণ ৰোধ কৰিবৰ বাবে, হুথিৰ আক্ৰমণ প্ৰতিহত কৰিবৰ বাবে।
লোহিত সাগৰত ইয়েমেনৰ হুথি বাহিনীৰ জাহাজ আক্ৰমণ কৰা এই ঘটনাক প্ৰতিহত কৰিবৰ বাবে আমেৰিকাৰ নেতৃত্বত গঠন কৰা হৈছে এই টাস্ক ফৰ্চ। কিন্তু এই টাস্ক ফৰ্চক বা আমেৰিকাৰ এই পদক্ষেপক বিশেষভাৱে সমালোচনা কৰিছে ইয়েমেনৰ হুথি বাহিনীয়ে। বাণিজ্যিক জাহাজ চলাচলক সুৰক্ষা দিয়াৰ উদ্দেশ্যে আমেৰিকাৰ নেতৃত্বত গঠিত টাস্ক ফৰ্চক গৰিহণা দিছে হুথি বাহিনীয়ে। কেৱল গৰিহণা দিয়াই নহয়, পুনৰবাৰ সকীয়াই দিছে হুথি বাহিনীয়ে যে আমেৰিকাৰ নেতৃত্বত লোহিত সাগৰত বাণিজ্যিক জাহাজসমূহত সুৰক্ষাৰ বাবে টাস্ক ফৰ্চ গঠন কৰিলেও এই যুদ্ধ বন্ধ নহয়, আক্ৰমণ বন্ধ নহয় বুলি সকীয়াই দিছে হুথিয়ে আমেৰিকা আৰু ইজৰাইলক। মঙলবাৰে হুথিৰ শাসকীয় পৰিষদৰ সদস্য মহম্মদ আল বুখাইটিয়ে বিবৃতি দি কৈছে যে এই যুদ্ধখন নৈতিক যুদ্ধ আৰু সেয়েহে আমেৰিকাই যিমানেই মিত্ৰতা নকৰক কিয় ইজৰাইলৰ সৈতে এই অভিযান বন্ধ নহ'ব। হুথিৰ এই সামৰিক অভিযান বন্ধ নহ'ব বুলি হুথিৰ শাসকীয় পৰিষদৰ সদস্য মহম্মদ আল বুখাইটিয়ে স্পষ্ট কৰি দিছে। অৰ্থাৎ এক প্ৰকাৰ পূৰ্ণাংগ যুদ্ধৰ যেন ঘোষণা কৰিছে হুথি বাহিনীয়ে ইজৰাইলৰ বিৰুদ্ধে আমেৰিকাৰ বিৰুদ্ধে। আমেৰিকাই হুথিক সকীয়াই আহিছিল এই যুদ্ধত যাতে হস্তক্ষেপ নকৰে, পৰিণাম ভয়াৱহ হ'ব। ইজৰাইলে বাৰে বাৰে সকীয়াই আহিছে পূৰ্ণাংগ যুদ্ধ যদি আৰম্ভ কৰে হুথিয়েই হওক বা হিজবুল্লাই হওক, তাৰ পৰিণাম ভয়ংকৰ হ'ব। এনেদৰে বাৰে বাৰে ইজৰাইলে সকীয়াই অহাৰ পাছতো এইবাৰ ইজৰাইলৰ বিৰুদ্ধে এঘৰি যুঁজিবৰ বাবে এনেদৰে সাজু হৈ উঠিছে হুথি। আমেৰিকাৰ নেতৃত্বত টাস্ক ফৰ্চ গঠন হ'লেও ইয়াৰ পৰা পিছ হহুকি নাহে হুথিয়ে আক্ৰমণ চলাব, সামৰিক অভিযান লোহিত সাগৰত চলাব বুলি স্পষ্ট কৰি দিছে। উল্লেখযোগ্য যে ইয়েমেনৰ হুথি নিয়ন্ত্ৰিত অঞ্চলৰ পৰা নিক্ষেপ কৰা ড্ৰোন আৰু বেলিষ্টিক মিছাইলৰ আক্ৰমণৰ বলি হৈ আহিছে কেইবা সপ্তাহ ধৰি বাণিজ্যিক জাহাজ। হুথিয়ে কয় যে গাজা ষ্ট্ৰীপত হামাছৰ সৈতে ইজৰাইলৰ চলি থকা যুদ্ধৰ প্ৰতিবাদত এই আক্ৰমণ কৰা হৈছে। গাজা ষ্ট্ৰীপত যেতিয়ালৈকে ইজৰাইলে আক্ৰমণ বন্ধ নকৰে সেই পৰ্যন্ত লোহিত সাগৰত এই সামৰিক অভিযান চলাই নিয়াৰ কথা হুংকাৰ দিলে পুনৰবাৰ হুথি সন্ত্ৰাসবাদীয়ে। আৰু সেয়েহে ইয়েমেনৰ এই ইৰাণ সমৰ্থিত হুথি বিদ্ৰোহীয়ে লোহিত সাগৰত আক্ৰমণ অব্যাহত ৰখাৰ বাবে বাণিজ্যিক বিশ্ব জাহাজ আৰু তেওঁলোকে কাম কৰা অঞ্চলৰ বাবে ক্ৰমান্বয়ে এতিয়া ভাবুকিস্বৰূপ হৈ পৰিছে, প্ৰত্যাহ্বান আহি পৰিছে। বাব এল মানদেব জলজীপতো জাহাজৰ ওপৰত আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে হুথি বাহিনী। আৰু এনেদৰেই জাহাজৰ বিৰুদ্ধে হুথি বাহিনী আক্ৰমণ তীব্ৰতৰ কৰি তুলি বৰ্তমান ইজৰাইলৰ সৈতে যুদ্ধত লিপ্ত থকা হামাছক সমৰ্থন জনাই গৈছে। ইজৰাইলৰ ওপৰত ড্ৰোন আৰু মিছাইল নিক্ষেপ কৰি গোটটোৱে কিছু পৰিমাণে যুদ্ধত নিজকে হস্তক্ষেপ কৰিছে বা যুদ্ধৰ মাজত সোমাই পৰিছে, যাৰ ফলত যুদ্ধখন এতিয়া আঞ্চলিক সংঘাতলৈ পৰিণত হ'ব পাৰে বুলি বিভিন্ন মহলে আশংকা প্ৰকাশ কৰিছে। আৰু মন কৰিবলগীয়া যে আমেৰিকাৰ নেতৃত্বত যি টাস্ক ফৰ্চ গঠন কৰা হৈছে এই টাস্ক ফৰ্চত সমৰ্থন আগবঢ়াইছে চীনেও। চীনো থাকিব নিৰাপত্তাৰ এই বিষয়টোত। লোহিত সাগৰত যেনেদৰে নিৰাপত্তাহীনতাত ভুগিছে বাণিজ্যিক জাহাজসমূহ, এই জাহাজসমূহক সুৰক্ষা দিয়াৰ যি নিৰাপত্তা ব্যৱস্থা, এই ব্যৱস্থাত চীনো অন্তৰ্ভুক্ত হ'ব বুলি শেহতীয়াকৈ চীন চৰকাৰে প্ৰকাশ কৰিছে। ইতিমধ্যে কেইবাখনো দেশৰ প্ৰতিনিধিয়ে এই সন্দৰ্ভত আলোচনাত মিলিত হৈছে। কেনেদৰে ভূমধ্য সাগৰত হুথিৰ এই আক্ৰমণ ৰোধ কৰিব পৰা যায়, জাহাজসমূহক সুৰক্ষা প্ৰদান কৰিব পৰা যায়, এই আলোচনাৰ অংশীদাৰ হৈছে চীন। আৰু এনেকুৱা ধৰণৰ সংঘাতে তীব্ৰতৰ ৰূপ ধাৰণ কৰাৰ লগে লগে গাজা ষ্ট্ৰীপত চলি থকা অভিযানো তীব্ৰতৰ হৈ থকা পৰিলক্ষিত হৈছে। আৰু এই সময়ছোৱাত দুমাহৰো অধিক কাল ধৰি যি যুদ্ধ চলি আছে গাজা ষ্ট্ৰীপত, এই সময়ছোৱাত IDFে হামাছৰ 15 শতাধিক টানেল সুৰংগ আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে। ইয়াৰে অধিকাংশ টানেলে ধ্বংস কৰিছে IDFে। যুদ্ধৰ আৰম্ভণিৰ পৰাই গাজাত IDFে 1500ৰো অধিক সুৰংগ, খাদ আৰু মাটিৰ তলৰ পথ উন্মোচন কৰিছে। ইয়াৰে অধিকাংশই বিদ্যালয়, চিকিৎসালয়, মছজিদ। ইজৰাইল ডিফেন্স ফৰ্চে হামাছৰ শ শ সুৰংগৰ স্থান নিৰ্ণয় কৰি ধ্বংস কৰিছে আৰু হামাছৰ ভূগৰ্ভস্থ সন্ত্ৰাসবাদী নেটৱৰ্ক ভাঙি পেলোৱাৰ বাবে কাম কৰি আছে। তাৰ মাজতে 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা বিশেষ টানেলো উদ্ঘাটন কৰিছিল য'ত গাজা সীমান্তত, গাজা ইজৰাইল সীমান্তত তাৰ প্ৰৱেশ পথ দেখিবলৈ পোৱা হৈছে। গতিকে এই বাংকাৰসমূহ, এই টানেলসমূহ ধ্বংস কৰি গৈছে, আৱিষ্কাৰ কৰি গৈছে ইজৰাইল ডিফেন্স ফৰ্চে গাজা ষ্ট্ৰীপত। আৰু বহু টানেল আছে যি মকৰা জালৰ দৰে শিপাই আছে সমগ্ৰ গাজা ষ্ট্ৰীপত। এই টানেলসমূহ উদ্ঘাটন কৰিবৰ বাবে অভিযান স্থলপথেৰে আকাশমাৰ্গেৰে চলাই আছে ইজৰাইলী সেনাই।
গৰিলা যুদ্ধত আগ্ৰহী এইসকল সন্ত্ৰাসবাদী, হামাছৰ দৰে এইসমূহ সন্ত্ৰাসবাদীয়ে গৰিলা যুদ্ধত আগ্ৰহী, বাংকাৰ বনাই টানেল বনাই এই টানেলৰ জৰিয়তে আক্ৰমণ কৰাত সিদ্ধহস্ত বা টানেলৰ জৰিয়তে ৰণশালী প্ৰস্তুত কৰি আহে গৰিলা যুদ্ধৰ সমৰ্থন কৰি এইসকল সন্ত্ৰাসবাদী সংগঠনে। গতিকে এই টানেলসমূহৰ জৰিয়তে 7 অক্টোবৰত ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল হামাছে, আৰু যাৰ প্ৰত্যুত্তৰ চলি আছে আৰু যাৰ প্ৰত্যুত্তৰত তছনছ হৈ পৰিছে গাজা ষ্ট্ৰীপ, মানৱতাৰ চূড়ান্ত সংকটত এতিয়া গাজা ষ্ট্ৰীপ, আৰু যাৰ বাবে ৰাষ্ট্ৰসংঘকে ধৰি আন্তঃৰাষ্ট্ৰীয় মঞ্চসমূহে যুদ্ধবিৰতিৰ বাবে হেঁচা প্ৰয়োগ কৰি আছে, তাৰ মাজতে ব্ৰিটেইন চৰকাৰে উদ্যোগ গ্ৰহণ কৰিছে শান্তি প্ৰতিষ্ঠাৰ বাবে গাজা ষ্ট্ৰীপত। ইজৰাইল আৰু হামাছৰ মাজত আলোচনাৰ বাবে ব্ৰিটেইন চৰকাৰে লৈছে উদ্যোগ। ৰোমৰ পৰা পেৰিছলৈ যাত্ৰা কৰিছে ব্ৰিটিছ বৈদেশিক সচিব ডেভিড কেমেৰুনে। ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনকো সাক্ষাৎ কৰিব, ইটালীৰ প্ৰধানমন্ত্ৰীকো সাক্ষাৎ কৰিব ডেভিড কেমেৰুনে। গতিকে এনেদৰে বিভিন্ন মহলৰ পৰা হেঁচা প্ৰয়োগ কৰি থকা হৈছে ইজৰাইলত যুদ্ধ বন্ধ কৰিবৰ বাবে, সাধাৰণ নাগৰিকৰ প্ৰাণহানি যাতে আৰু নহয় এই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি ইজৰাইলক হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে। এটাৰ পিছত আনটো যুদ্ধবিৰতিৰ প্ৰস্তাৱ অনা হৈছে। পুনৰ যাতে হামাছে পণবন্দী কৰি থকা লোকসকলক মুকলি কৰি আনিব পাৰি এই সন্দৰ্ভতো চিন্তা চৰ্চা কৰি থকা হৈছে। এই ক্ষেত্ৰত ইজৰাইলেও বিশেষ উদ্যোগ গ্ৰহণ কৰি আছে। এতিয়াও হামাছৰ কবলত আছে প্ৰায় 130ৰো অধিক পণবন্দী, সেইসকলৰ হানি বিঘিনি নোহোৱাকৈ কোনো ক্ষয় ক্ষতি নোহোৱাকৈ মুকলি কৰি আনিব পাৰি তাৰেও অভিযান চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে।